সাংবাদিক হৈ ঘূৰি ফুৰা ৰুমি নায়কৰ কেমেৰাত আৰু বহু যুৱতীৰ ভিডিঅ'। স্পা কাণ্ডৰ খলনায়িকাই খেলা কৰিছিল কাৰ কাৰ লগত। গেং অফ ফৰ্টিনৰ অকথিত কাহিনী আহিছে পোহৰলৈ। কেমেৰা উলিয়াই আনৰ বাইক লৈ ফুৰা এইগৰাকী ৰুমি নায়কক বুধবাৰে সংবাদ মাধ্যমৰ সন্মুখত কথা কৈ থাকোঁতেই গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। কান্ধত কেমেৰা হাতত বুম লৈ গুৱাহাটীৰ দোকানে দোকানে ঘূৰি ব্লেকমেইল কৰি ফুৰিছিল ৰুমি নায়ক আৰু গেঙে। সহজে ঘটা টকা গিলি নুদুকা হোৱা ৰুমি নায়কৰ কাণ্ড কাৰখানাই চকু কপালত তুলিব আপোনাৰ। ব্লেকমেইলাৰ গুৱাহাটীৰ এখন পাৰ্লাৰত অনৈতিক কাৰ্য চলা বুলি ৰুমি নায়ক এণ্ড গেঙে দাবী কৰিছিল ধন। সেই সম্পৰ্কে গোচৰ ৰুজু হোৱাৰ পাছত CCTV ভিজুৱেল চাই মহানগৰ আৰক্ষীয়ে চলাইছে অভিযান। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা ৰুমি নায়কক হাজিৰ কৰোৱা হ'ল আদালতত। একে সময়তে গেংটোৰ আন সদস্যক বিচাৰি অভিযান মহানগৰ আৰক্ষীৰ। ৰুমি নায়কৰ কেমেৰাত ওলাইছে বহু আপত্তিজনক ভিডিঅ'। বহু পাৰ্লাৰৰ গোপন ভিডিঅ' ৰুমিৰ কেমেৰাত। ৰুমিয়ে স্বীকাৰ কৰিছে বহু কথা। ব্লেকমেইলিং কৰি অকলে ৰুমিনাথে সংগ্ৰহ কৰিছিল লক্ষাধিক টকা। মিৰ্জা মালিগাঁও খানাপাৰা ফাঁচী বজাৰতো ধন দাবী কৰিছিল চক্ৰটোৱে। প্ৰথমে কেমেৰা মাইক লৈ ৰুমিৰ লগতে কেইজনমান সদস্যই প্ৰৱেশ কৰে ব্যৱসায়িক প্ৰতিষ্ঠানত। বাতৰি হ'ব বিপদ হ'ব ধৰণৰ ভয় ভাবুকি দিয়ে ব্যৱসায়িক। চিন্তু আলীয়ে দৰদাম কৰে ব্যৱসায়ীৰ লগত। এয়া কিছুদিন পূৰ্বৰ মঠঘৰীয়াৰ এটা ছেকেণ্ড হেণ্ড গাড়ীৰ ডিলাৰৰ ভিতৰৰ দৃশ্য। সেই ডিলাৰটোত প্ৰৱেশ কৰিছিল গেংটোৱে। ৰাস্তাৰ কাষত বিক্ৰীৰ বাবে ৰখাই থোৱা আছিল বাইক গাড়ী। তাৰে অচিলালৈ ভিডিঅ' কৰি স্বত্বাধিকাৰীক ধন দাবী কৰিছিল গেংটোৱে। ৰুমি নায়ক এতিয়া জেলত। আনসকলক বিচাৰি আৰক্ষীয়ে চলাইছে অভিযান। তেওঁলোককো গ্ৰেপ্তাৰ কৰি শাস্তি প্ৰদান কৰিব লাগিব, কাৰণ এওঁলোকৰ দৰে মানুহৰ বাবে সাংবাদিকতা বেপাৰ। আই কাৰ্ডখন ATM, বুমটো অস্ত্ৰ। ভুক্তভোগী হৈছে বহুজন। এতিয়া ব্লেকমেইলাৰ গেং পলাতক। একাধিক ধাৰাৰে তেওঁলোকৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ। অভিযান জোৰদাৰ। ব্যুৰো ৰিপৰ্ট, NKTV+।